বাছে যেতিয়া আজি মই গণেশ পূজা চাবলৈ আহিছোঁ। এইটো মোৰ লগত আছে অনুৰা পূজা আৰু গণেশ পূজা চাবলৈ আহিছোঁ। আৰু আপোনালোকৰ ইয়াত যিমান সৰু দৃশ্য দেখাওঁ আমাৰ বিশ্বনাথ চাৰিআলি গণেশ পূজা ইমান ডাঙৰকৈ নাপাতে। এই দুৰ্গা পূজা যিমান ডাঙৰকৈ পাতে, দুৰ্গা পূজা বহুত ডাঙৰকৈ পাতে, কিন্তু গণেশ পূজা অলপ মানে সৰু সুৰা হয়। দুৰ্গা পূজা আৰু ভালকৈ দেখোন চাই দিব ভিডিঅ'টো, আৰু যদি ভাল লাগে তাত লাইক কৰি দিব আৰু ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিব। আৰু ইয়াৰ এটা চেনেল আছে, ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম, বিশ্বনাথ বয় বুলি, বিশ্বনাথ ব্লগাৰ বুলি মই ডেছক্ৰিপশ্যনৰ লিংক দিম। বলক দেৰি নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। দেখিছে আহিছোঁ আমি আৰু এইফালে বহুতো মানুহ আহিছে, ইয়াত চাওক দেখুৱাই আছোঁ আপোনালোকক, বহুতো মানুহক সমাগম হৈছে আৰু আহি পাই আছোঁহি। আৰু লগতে আপোনালোকৰ যিমান পাৰো দেখোন বহুত ধুনীয়াকৈ পাতিছে আৰু বহুত ষ্টাইলি বলক ফেচবিলাক দেখোন। আৰু আমি ঘৰ আহি পালোহি। আৰু যদি ভিডিঅ'টো লাইক কৰা নাই এটা লাইক কৰি দিব, আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা ঘণ্টা বজানটো বজাই দিলে একদম নাপাৰিব, আৰু তেতিয়া আমি নতুন নতুন ভিডিঅ' আনি থাকিলে আপোনালোকে অতি সোনকালে পাব। আৰু আজি ভিডিঅ'টো ইমানতে এৰিছোঁ। জয় অসম।